আৰক্ষীৰ চকুত ধূলি দি দেৰগাঁৱত চোৰৰ সন্তাস। দেৰগাঁৱত নীৰৱ সিংহভাৱে নিতৌ চলি আছে চোৰৰ তাণ্ডৱ। যোৱা নিশা দেৰগাঁও মাজমজিয়াৰ উদয়নগৰৰ নিবাসী নেকিব আহমেদৰ গৃহত চোৰে চুৰিকাণ্ড সংঘটিত কৰে। গৃহত মানুহ নথকাৰ সুযোগ লৈ নিশা চোৰে বহু সা সম্পত্তি লুট কৰাৰ লগতে নগদ 25-30 হাজাৰ টকা লুটপাট কৰি লৈ যায়। দেৰগাঁৱৰ বিভিন্ন অঞ্চলত সঘনাই চুৰিকাণ্ড হৈ আছে যদিও দেৰগাঁও আৰক্ষীয়ে চোৰক কৰায়ত্ত কৰিব পৰা নাই। চোৰে দেৰগাঁৱত এক ভয়াৱহ বাতাৱৰণৰ সৃষ্টি কৰিছে। এই সংক্ৰান্তত ভুক্তভোগী পৰিয়ালটোৱে স্থানীয় আৰক্ষী থানাত এটা গোচৰ ৰুজু কৰে। আৰক্ষীৰ ব্যৰ্থতাত ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে। সম্প্ৰতি আৰক্ষীৰ তালাচী অভিযান অব্যাহত আছে। যোৱাকালি আমাৰ ঘৰত মই আমাৰ পৰিয়ালটো নাছিলোঁ, নথকাৰ সুযোগ লৈ পেলাই ৰাতি আগফালে তলা মৰাও আছে, এইবোৰ চব তলা মাৰি থৈ 8:30-9 বজাত মই ইয়াৰ পৰা ওচৰতে বাইদেউ ঘৰ আছিলে, সেই বাইদেউ ঘৰত থাকিছিলোঁ। তাৰপিছত সেই সুযোগ লৈ পেলাই ৰাতি এই গেৰেজৰ ফালৰ পৰা সোমাই 2খন দৰ্জা ভাঙিছে। এখন নেটৰ দৰ্জা আছিল আৰু এখন মানে কাঠৰ দৰ্জা আছিলে। এই দৰ্জা দুখন ভাঙি মানে চাবুল দি পেলাই বা কিবা তেনেকুৱা হেৰি দি পেলাই ৰুৱাই পেলাই ভিতৰফালে প্ৰৱেশ কৰি গোটেই লণ্ঠন বন্ধ কৰি মানে দুটা মানে আলমাৰি আছিলে, আলমাৰিটো তিনিপলীয়া আলমাৰি এটা, সেইটো গোটেই কাপোৰ কানি লণ্ঠন বন্ধ কৰিলে। এটা দুপলীয়া আলমাৰি আছিলে তোৰ হেৰি গডৰেজৰ, সেইটোও ভাঙি পেলাই লকাৰটো ভাঙি পেলাই তাৰপৰা অলংকাৰ আছিলে যদিও সেইটো নষ্ট কৰিলে। নষ্ট কৰি কাপোৰ কানি ঢুকি আহিলে লণ্ঠন কৰি আৰু নগদ পইচা কিছু আছিলে, অলপ 15-16 হাজাৰমান টকাৰ ভিতৰত আছিলে। সেইখিনি টকা মানে নিলে, বিভিন্ন কিতাপত আছিলে আৰু অন্য হেৰি ড্ৰয়াৰত আছিলে, সেইবোৰ চব উদ্ধং কৰি সেইখিনি নিলে। তাৰপাছত আকৌ মানে এটা মাইকী মানুহৰ এটা সাঁচুতীয়া হেৰি আছিলে, মানে টেকেলি এটা আছিলে, টেকেলিটোত মানে নোটৰ হেৰি আছিলে, সেইখিনিও টেকেলিটো ভাঙিলে। ভাঙি পেলাই সেই নোটখিনিও নিলে। নি মানে গোটেইখিনি তালাচী কৰিলে। আনকি মোৰ ল'ৰাও নাই, ল'ৰা মানে গুৱাহাটীত থাকে কিবা কাৰণত, গতিকে তাৰ সেইটো সুবিধা ল'লে। ঘৰত ইয়াত কোনো নথকা সুযোগ লৈ ভালেমানখিনি নষ্ট কৰিলে, কাপোৰ কানিৰ পৰা আদি কৰি গোটেইখিনি নষ্ট কৰি বিচনা দাঙি মেলি গোটেইখিনি লণ্ড বন্ধ কৰি পেলাই এইখিনি কিমান টকা মানে বস্তু আপোনাৰ মানে মানে নগদ পইচা প্ৰায় 15-16 হাজাৰ টকা নিছে আৰু তেওঁ অতি এক্সট্ৰাকৈ আকৌ ধৰি লোৱা এই টেকেলটো ভাঙি পেলাই প্ৰায় 7-8 হাজাৰমান টকা বুলি কৈছে তেওঁ, ইমানে হ'ব বুলি কৈছে। সেইখিনি নিলে, তাৰপিছত কাপোৰ কানি কিছুমান হেৰি কৰিলে, তেওঁলোকে আকৌ এৰি থৈ গৈছে পিছ বাহিৰফালে এটা লোহাৰ ৰড আছে, ৰডডাল লৈ আছে তেওঁলোকে, সেই ৰডডালটো লৈ মানে এৰি থৈ গৈছে। আৰু বাহিৰত এখন মানে খন্তি এখন আছিলে মানে ফুল খুচৰা, সেই খন্তিখন নি পেলাই বিচনাত পাইছোঁ। বিচনাৰ পাল্লাবিলাকো খুলি বক্স পাল্লা বিচনা হয়, বক্সৰ সেই খুলি পেলাই তাৰ কাপোৰ মানে তালাচী কৰিলে কিজনী সোণৰ গহনা, কিন্তু সৌভাগ্যবশতঃ সোণৰ গহনা ঘৰত নাছিলে, নথকাৰ কাৰণে সেইখিনি মানে লুট কৰিবলৈ নেপালে। এই পুলিচে ইতিমধ্যে পুলিচ ৰাতিপুৱা মানে আমাৰ ইনফৰ্মেশ্যন দিয়া হ'ল। পুলিচে আমাৰ কাষৰে মোৰ নুল চুলতান, তেওঁ খবৰ দিলে, মই তেখেতলোক আহিলে, আহি পেলাই ইয়াত আহি গোটেইখিনি তেওঁলোকে আহি তালাচী হেৰি কৰি তনতনকে চালে, চাই মেলি ভিজুৱেলখিনি লৈ পেলাই তেওঁলোক গ'ল। কিন্তু তাৰ দুৰ্ভাগ্য মানে কি, মই কাপোৰ কানিখিনি গোটেইখিনি থান বান কৰি যে গোটেইখিনি গোটেই সেইখিনি দেখিব নোৱাৰি মই কাপোৰ কানিখিনি সামৰিলোঁ। সামৰাৰ পাছত মানে পুলিচ আহিছিলে, পুলিচ আহি পেলাই সেইখিনি লণ্ডন বন্ধ হোৱা দেখা নাই, কিন্তু তথাপিতো কিছুমান কাগজ পত্ৰ পৰা অন্যান্য এইসোপা পৰা ফাইল চাইল যিমান য'ত আছিলে গোটেইখিনি উলিয়ালে, গোটেইখিনি নিজে মানে এনেকুৱা এটা হৈ গ'ল মানে মই কেনেধৰণে কি কি সামৰ কি কৰোঁ এনেকুৱা এটা অৱস্থা। গতিকে চোৰৰ যদি এনেকৈ উৎপাত হয় আমাৰ ইয়াত আমি ভাবিবই নোৱাৰোঁ যে চাৰিওফালে গোটেই ষ্ট্ৰীট লাইট জ্বলি আছে, কাষতে নুলৰ ঘৰ, নুলৰ ঘৰটোৰ মানে গোটেই আগফালে গেটৰ লাইট জ্বলি আছে, গতিকে তাৰ মাজতো আহি যে চোৰে যে আগফালে গেটৰ তলা মৰা আছে, তলাটোও খোলা নাই, সন্মুখৰ গ্ৰিলৰ তলা আছে সেইখিনি খোলা নাই, কাষেদি সোমাই গৈ পেলাই 2খন দৰ্জা থকা কাঠৰ দৰ্জাখন মানে চিটকানি এৰুৱাই ভাঙি আকৌ নেটৰ পাল্লাটোও তোমাৰ কাটি পেলাই তাৰপৰা চিটকানি খুলি পেলাই ভিতৰত লণ্ড মণ্ড কৰি পেলাই গোটেইখিনি গৈছে। গতিকে এইখিনিৰ পৰা চোৰৰ যে ইমানখিনি উৎপাত হৈছে কোৱা শুনিছোঁ। দেৰগাঁও আশে পাশে ভালেমান ঠাইত লঠাগাঁও পৰা আদি কৰি এজন চাব ইঞ্চপেক্টৰ ট্ৰেফিকৰ তেখেতৰ ঘৰতো চুৰ হৈছে আজি কেইদিনমানৰ আগত, আৰু এইখিনি যে ইমানখিনি অন্যায় মানে অত্যাচাৰ কৰিছে, গতিকে সেইখিনিৰ পৰা নিৰাময় বিচাৰি আমি স্থানীয় মানুহখিনিও আমি চিন্তা কৰিব লাগে, বা আপোনালোকৰ জৰিয়তে মই মানে সংশ্লিষ্ট কৰ্তৃপক্ষক পুলিচ প্ৰশাসনক আমি ক'ব বিচাৰিছোঁ, অনুৰোধ কৰিব বিচাৰিছোঁ যে তেখেতলোকে ইয়াৰ এটা যাতে প্ৰকৃত দোষীক কৰায়ত্ত কৰি যাতে উপযুক্ত শাস্তি দিয়ে। দেৰগাঁৱৰ পৰা দিব্যজ্যোতি কাকতিৰ ৰিপৰ্ট, TNL News।